डिफू चिकित्सा महाविद्यालय MBBS पाठ्यक्रम शैक्षिक बर्षर शुभारम्भ अनुष्ठान अनुष्ठान उपस्थित आज वित्तमंत्री डॉ हिमন্ত বিশ্ব শর্মা बर्तमान भाषण आगे কাডুকাবে আফান কার্ডম পাজিল কাগজ খন এরি অহার কারণে আক গৈছিল লাহে লাহে প্র্যাকটিস করে আছো কার্বি কিন্তু সময় লাগিছে অল্প ঠিক আছে আজির আমার সভাত আমার মাজত উপস্থিত অসমর সন্মানীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়া মোর স্বাস্থ্য বিভাগত মোর সতীর্থ মন্ত্রী পীযুষ হাজরিকা ডাঙরিয়া কার্বি আলং স্বায়ত্তশাসিত পরিষদর মুখ্য কার্যবাহী সদস্য তুলিরাম রংহাং ডাঙরিয়া মোর সতীর্থ মন্ত্রী সোম রংহাং ডাঙরিয়া সাংসদ হরেন সিং বে ডাঙরিয়া কার্বি আলং স্বায়ত্তশাসিত পরিষদর মুখ্য কার্যবাহী সদস্য কার্যবাহী সদস্য আৰু আমাৰ স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচিত সদস্যসকল সন্মানীয় বিধায়ক আমাৰ মাজত উপস্থিত ইংলেং ডাঙৰীয়া ডক্টৰ ৰংপি ডাঙৰীয়া ডক্টৰ নুমল মমিন ডাঙৰীয়া আমাৰ মাজত উপস্থিত স্বাস্থ্য বিভাগৰ প্ৰধান সচিব সমী সিনহা ডাঙৰীয়া MD NHM লক্ষ্মণন ডাঙৰীয়া ডিফু মেডিকেল কলেজৰ অধ্যক্ষা ডক্টৰ হাগজে ডাঙৰিয়ানী আজিৰ এই মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল যুৱক যুৱতী বন্ধু বান্ধৱীসকল আৰু অতিকে মৰমৰ ছাত্ৰ ছাত্ৰী বন্ধু বান্ধৱীসকল মোৰ মনত আছে 19 জানুৱাৰী 2011 চন আমি এই ডিফু মেডিকেল কলেজৰ সৌদ বা আধাৰশিলা আমি স্থাপন কৰিছিলোঁ মই আগদিনাখন ৰাতিপুৱাই আগদিনাখন গধূলিয়ে গাড়ী দি আহিছিলোঁ আৰু 19 জানুৱাৰী তাৰিখে মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই এই হস্পিটেলৰ আধাৰশিলা কৰিব সেই অনুষ্ঠানৰ আমি আয়োজন কৰিবলৈ ডিফুত আহিছিলোঁ মুখ্যমন্ত্রী ডাঙরিয়ায় অবশেষত নিজের কার্যসূচী বাতিল করেছিল আর বাই ডিফল্ট মোর সৌভাগ্য হয়েছিল যে এই ডিফু মেডিকেল কলেজের আধারশিলা স্থাপন করা ডিফু মেডিকেল কলেজের আধারশিলা স্থাপন করার পিছত অসমত বিধানসভার নির্বাচন হয়েছিল মই আকৌ স্বাস্থ্যমন্ত্রী দায়িত্ব লৈছিল আৰু তৎকালীনভাৱে এই মেডিকেল কলেজৰ নিৰ্মাণৰ কাম আমি আৰম্ভ কৰিছিলোঁ ৰাজনৈতিক ঘটনাক্ৰমত মই স্বাস্থ্য বিভাগ বা মন্ত্ৰীসভাৰ পৰা আঁতৰি আহিছিলোঁ 2016 চনত যেতিয়া মই আকৌ দায়িত্ব লৈ খুব সম্ভৱ দায়িত্ব লোৱাৰ প্ৰথম 15 দিনৰ ভিতৰতে মই ডিফুত আহিছিলোঁ মেডিকেল কলেজৰ নির্মাণৰ অৱস্থা চাবৰ বাবে এক প্ৰকাৰ আমাৰ গোটেই প্ৰকল্পটো এবান্ডন হৈ গৈছিল অৰ্থাৎ ইয়াত গছ গছনি লেবাৰৰ পৰিমাণ নাই বিল্ডিং বিলাক আধান বনোৱা এক প্ৰকাৰ গোটেই ব্যৱস্থাটো পৰিত্যাগ কৰি দিয়া হৈছিল আৰু এটা ধাৰণা আছিল যে ডিফুত আৰু মেডিকেল কলেজ নহ'ব আমি নতুন সংকল্পৰে আগবাঢ়িছিলোঁ আৰু ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰে আমাক 150 কোটি টকা দিছিলে 373 কোটি টকা আমি ব্যয় কৰিছিলোঁ নতুনকৈ ইয়াত আজি বিশেষকৈ আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আহিছে 3 বছৰ আগত এইফালে আহিবৰ কাৰণে এখন গাড়ীও অহাৰ ৰাস্তা নাছিল আজি এক প্ৰকাৰ 4-lane ৰাস্তা হ'ল ডিফু মেডিকেল কলেজের এই প্রাঙ্গণত বরষুণ হলে গোটেই পানি দি বিল্ডিং ভরি গৈছিলে আজি চারিওফালে ড্রেনেজ হল হর্টিকালচার করিবর বাবেও আমি পুঁজির অনুমোদন দিছো আৰু চাওঁতে চাওঁতে ডিফু মেডিকেল কলেজে আমার সন্মুখতে প্রাণ পালে ব্যক্তিগতভাবে
মোৰ বাবে আজি দিনটো অত্যন্ত আনন্দৰ দিন যে অসমত যোৱা দহকটোত আমি আৰম্ভ কৰা চাৰিখন মেডিকেল কলেজৰ বৰপেটাৰ পৰা তেজপুৰৰ পৰা যোৰহাটৰ পৰা ডিফু এই চাৰিখনকৈ মেডিকেল কলেজৰ নিৰ্মাণত কিঞ্চিত বৰঙণি আৰু তাতকৈ ডাঙৰ কথা এই নিৰ্মাণৰ ব্যৱস্থা গোটেইকেইখন মহাবিদ্যালয়ৰ উন্নয়ন বিকাশ এই গোটেই যাত্ৰাৰ মই সাক্ষী হৈ থকাৰ সৌভাগ্য হৈছিল ডিফু মেডিকেল কলেজত এম চি আই অনা এম চি আইৰ দ্বাৰা মেডিকেল কলেজৰ অনুমোদন কৰোৱা বিশেষকৈ ডিফুৰ দৰে এখন স্থানত মেডিকেল কলেজ নিৰ্মাণ কৰা এটা কষ্টসাধ্য কাম আছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতি কেবিনেটত কেইবাটাও আমি এই মেডিকেল কলেজত কাম কৰিলে চাকৰি কাৰ্যকাল 65 বছৰ 70 বছৰ বিশেষ দৰমহা বিভিন্ন ব্যৱস্থাৰে এই মেডিকেল কলেজখনৰ নিৰ্মাণৰ বাবে আমি প্ৰচেষ্টা লৈছিলোঁ নিৰ্মাণৰ সময়ত নিযুক্তিৰ সময়ত বিভিন্ন ধৰণৰ খলা বমা ৰাস্তাৰে আমি যাবলগীয়া হৈছিল চাওঁতে চাওঁতে এই মেডিকেল কলেজখনৰ হস্পিটেল ছেকশ্যনটো আমি 25 নৱেম্বৰ 2019 চনত মুকলি কৰি দিবলৈ সক্ষম হৈছিলোঁ আজি এনে এটা দিন আহিলে যে 100 জনকৈ নতুন ছাত্ৰ ছাত্ৰীক নামভৰ্তি কৰাৰ সুবিধাৰে আজি আমি এই ডিফু মেডিকেল কলেজখন অসমবাসী ৰাইজৰ সেৱাৰ বাবে বিশেষকৈ মোৰ অতিকে মৰমৰ কাৰ্বি পাহাৰৰ ৰাইজৰ বাবে উৎসৰ্গা কৰিবলৈ আমি সক্ষম হৈছোঁ নেদেখাজনক মই কৃতজ্ঞতা জনাইছোঁ যে নেদেখাজনৰ আশীৰ্বাদ অবিহনে ডিফুৰ দৰে এটা অঞ্চলত এখন চিকিৎসা মহাবিদ্যালয় নিৰ্মাণ কৰা একেবাৰে সম্ভৱ নাছিলে যি এক বৃহৎ প্ৰচেষ্টা আছিলে সেই প্ৰচেষ্টা কেতিয়াবা পানী উঠাৰ প্ৰচেষ্টা কেতিয়াবা ফেকাল্টিক ৰখাৰ বাবে কোৱাৰ্টাৰ ব্যৱস্থা কৰাৰ প্ৰচেষ্টা মোৰ গোটেই টীমটোৱে প্ৰিন্সিপাল ছেক্ৰেটাৰী সমীৰ সিনহা ডি এম ই ডক্টৰ অনুপ বৰ্মন লক্ষ্মণন গোটেই আমি টীমটো মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া তুলিৰাম ৰংহাং আমি ক'ব গ'লে এই মাটিত মই কিমানবাৰ আহিছোঁ হিচাপ নাই 40 বাৰমানটো হ'বই নাই বুলিও 40 বাৰমান এই মাটিত মই ভৰি দিছোঁ এটা এটাকৈ ইয়াক আমি নিৰ্মাণ কৰাৰ বাবে প্ৰচেষ্টা কৰিছিলোঁ ক'ত লাইব্ৰেৰী হ'ব ক'ত লেকচাৰ থিয়েটাৰ হ'ব ক'ৰ পৰা মানুহৰ জকা আমি লৈ আহিম এনাটমি ক্লাছৰ বাবে কোনখন মেডিকেল কলেজৰ পৰা কি আনিম ক'ৰ পৰা চিটি স্কেন আহিব এক বিৰাট ব্যৱস্থা মেডিকেল কলেজ এখন নিৰ্মাণৰ আগত এই গোটেইখিনি আমি সমাধান কৰিবলৈ সক্ষম হৈছিলোঁ আৰু আজিৰ আমি এই গৌৰৱময় দিনটোত আহি ভৰি দিছোঁহি আমাৰ যে প্ৰচেষ্টা অকল ডিফুতেই সীমাবদ্ধ আছে তেনেকুৱা নহয় এই চৰকাৰ অহাৰ পিছত আমি আৰু কেইবাটাও নতুন প্ৰচেষ্টা হাতত লৈছিলোঁ এখন মেডিকেল কলেজৰ কাম আমি লক্ষীমপুৰত আৰম্ভ কৰিছিলোঁ এখন ধুবুৰীত আৰম্ভ কৰিছিলোঁ এখন নগাঁৱত আৰম্ভ কৰিছিলোঁ এখন কোকৰাঝাৰত আৰম্ভ কৰিছিলোঁ এখন নলবাৰীত আৰম্ভ কৰিছিলোঁ এখন তিনিচুকীয়াত আৰম্ভ কৰিছিলোঁ সৌ সিদিনাখন গুৱাহাটীত আমি দ্বিতীয়খন মেডিকেল কলেজৰ নিৰ্মাণৰ কাম আৰম্ভ কৰিছোঁ আৰু অহা 7 তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চৰাইদেউ আৰু আমাৰ বিশ্বনাথ চাৰিআলিত আৰু 2খন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব এই নিৰ্মাণ কাৰ্যৰ সমান্তৰালভাৱে ইতিমধ্যে ধেমাজি মৰিগাঁও আৰু গোৱালপাৰাত আৰু কৰিমগঞ্জত আৰু 4খনকৈ মেডিকেল কলেজৰ নিৰ্মাণৰ সপোন আমি ইতিমধ্যে বাস্তৱত ৰূপায়িত হোৱাৰ দিশত আমি আগবঢ়াই লৈ গৈছোঁ 2006 চনত মই স্বাস্থ্য বিভাগৰ মন্ত্ৰী আছিলোঁ প্ৰথম 350 আমাৰ মেডিকেল ছিট আছিল প্ৰিচাইজলি 364 আৰু আজি
আমার মেডিকেল কলেজের সিট হল গই 1000। আজি আমি 1000 জন ছাত্র ছাত্রীক অসমৰ ভিতৰতে আমি চিকিৎসা সেৱা বা MBBS ডিগ্রি আমি দিব পাৰো। আমাৰ BDSত সিট আছিল 40টা, আজি আমাৰ BDSত সিট হল 176টা। পোষ্ট গ্ৰেজুয়েট সিট আছিল 386 2016ত, আজি আমাৰ হল গৈ 711। প্যারামেডিকেলত আমাৰ সিট আছিল 332, আজি আমি পালোগৈ 817। 2016 চনৰ পিছত অসমৰ স্বাস্থ্য বিভাগৰ যি বিৱৰ্তন, পৰিৱৰ্তন আৰু উন্নয়ন আৰু বিকাশৰ যাত্ৰা আছিল, সি কেইবাটাও মাইলৰ খুঁটি চুবলৈ সক্ষম হৈছিল। জিলা হস্পিটেল আমি এখন নিৰ্মাণ কৰিছিলোঁ, MCHUing 10খন, মডেল হস্পিটেল 32খন, আমি PHC 37খন, সাব সেন্টাৰ 413টা, নতুন ব্লাড বেংক 10টা, GNM স্কুল 1টা। আমি এনেকে চাওঁতে চাওঁতে আমি হেলথ ইনফ্রাস্ট্রাকচার আমি মানুহৰ দুৱাৰদলিলৈ লৈ যাবলৈ যোৱা 5টা বছৰত আমি সক্ষম হৈছিলোঁ। আমি মুখ্যমন্ত্রীৰ ফ্রি ডায়াগনষ্টিক স্কিম আৰম্ভ কৰিছিলোঁ। 519,000 ব্যক্তিক আমি বিনামূলীয়া চিটি স্কেন কৰাৰ সুবিধা দিছিলোঁ। 15 লাখ ব্যক্তিক আমি বিনামূলীয়া এক্সৰে কৰিছোঁ যোৱা 5টা বছৰত, আৰু 35 লাখ ব্যক্তিৰ আমি তেজ পৰীক্ষা কৰিছোঁ সম্পূৰ্ণ বিনামূলীয়াকৈ। কাৰ্বি পাহাৰত কেইবাটাও পৰিকল্পনা, আমাৰ হামৰেণত জিলা হস্পিটেলৰ নিৰ্মাণৰ কাম দ্ৰুতগতিত চলিছে, বোকাজান জিলা হস্পিটেলৰ নিৰ্মাণৰ কাম কালি পৰহি অহা এসপ্তাহৰ ভিতৰত আৰম্ভ হ'ব। এইধৰণে আমি আমাৰ কাৰ্যপন্থাক আগুৱাই লৈ গৈছোঁ। আজি আমাৰ হস্পিটেলত, চিকিৎসালয়ত ফ্ৰী কিডনি ডায়ালিছিছৰ দৰে কাম আমি কৰিব পাৰিছোঁ। এই মুহূৰ্তলৈকে 87,322গৰাকী ব্যক্তিৰ আমি বিনামূলীয়া কিডনি ডায়ালিছিছ বা হিমোডায়ালিছিছ কৰিছোঁ। ডিফু মেডিকেল কলেজত আমাৰ যাত অল্ড চিভিল হস্পিটেল কেম্পাছত আমি ফ্ৰী হিমোডায়ালিছিছৰ ব্যৱস্থা কৰিছিলোঁ, 724জন ৰোগী উপকৃত হৈছে। মোবাইল মেডিকেল সেৱা আমি আৰম্ভ কৰিছিলোঁ 2016 চনৰ পিছত, 55 লাখ ব্যক্তিৰ জীৱনক আমি স্পৰ্শ কৰিব পাৰিছিলোঁ। আমি কাৰ্বি পাহাৰতে 231,000জন ব্যক্তিক আমি এই মোবাইল মেডিকেল সেৱাৰে উপকৃত কৰিব পাৰিছিলোঁ। চাহ বাগিচাৰ মাতৃক গৰ্ভৱতীৰ সময়ত যাতে তেওঁলোকে সুস্বাস্থ্য অধিকাৰী হৈ থাকিব পাৰে, তাৰ বাবে আমি 47,713গৰাকী মাই মাতৃক আমি 12,000 টকাকৈ গৰ্ভৰ সময়ত আমি আগবঢ়াবলৈ সক্ষম হৈছিলোঁ। অটল অমৃত অভিযানৰ দৰে অদ্ভুত আৰ্তজনৰ কাষত, দুখীয়াজনৰ কাষত থিয় হোৱা আমি আঁচনি আৰম্ভ কৰিছিলোঁ। 6টা